নমস্কার বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে জব এণ্ড এম চি কিউ ফৰ আসাম। আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ DEE গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ কাৰণে যিসকলে এপ্লাই কৰিছিল সিহঁতৰ কাৰণে এডমিট কাৰ্ড আহি আছে। গতিকে আপোনালোকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব বুলি আশা থাকিল। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে যদি আপোনালোকে ভিডিঅ'টো নতুনকৈ চাই আছে তেন্তে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। লগতে আপোনালোকে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ নিশ্চয় কৰি দিব বুলি আশা থাকিল। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে যিসকলে 230টা পদৰ কাৰণে এপ্লাই কৰিছিল, অৰ্থাৎ গ্ৰেড 3 গ্ৰেড 4 আৰু ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰিছিল, তেওঁলোকৰ বাবে ইতিমধ্যে এডমিট কাৰ্ড আহি আছে আৰু এই এডমিট কাৰ্ডবিলাক আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও এক্সাম পেটাৰ্ণ কেনেকুৱা ধৰণৰ হ'ব, এক্সাম পেটাৰ্ণ আপোনালোকক দেখাওঁ যে ইয়াতে দেখাইছে যে OMR বেষ্ট ৰাইট এণ্ড টেষ্ট, অৰ্থাৎ যিসকলে ইতিমধ্যে APDCL আৰু ফৰেনেল ট্ৰিবিউনেল এক্সাম দিছে তেওঁলোকে গম পাইছে চাগে, আৰু যিসকলে পোৱা নাই তেওঁলোকক জনাওঁ যে OMRS বেছ এক্সামবিলাক মাল্টিপুল চইচত কুৱেশ্যনবিলাক আহিব আৰু কাষৰজনৰ লগত আপোনাৰ কুৱেশ্যন পেপাৰখন নিমিলিব পাৰে, খেলি মেলিকৈ দিয়া থাকিব। যি কি নহওক, এতিয়া চাওঁ হওক এডমিট কাৰ্ড কেতিয়া দিয়া হ'ব। ইয়াতে প্ৰথমতে আপোনালোকে দেখিবলৈ পাব যে ড্ৰাইভাৰ হেডকোৱাৰ্টাৰৰ কাৰণে আপোনালোকে 1 ছেপ্টেম্বৰ তাৰিখে অৰ্থাৎ কালিলৈ পৰা আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰি ল'ব পাৰিব। নেক্সট আছে যে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, ইয়াৰ কাৰণেও আপোনালোকে কালিলৈ পৰা এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব। জুনিয়ৰ এছিষ্টেণ্ট FLE অৰ্থাৎ ফিল্ড লেভেল এষ্টাব্লিছমেণ্টৰ কাৰণে আপোনালোকে 1 ছেপ্টেম্বৰ তাৰিখে পৰা অনলাইনত এডমিটবিলাক ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত দেখিছে যে আপোনালোকে কম্পিউটাৰ FLE ইয়াতে আপোনালোকে 8 ছেপ্টেম্বৰ তাৰিখে ডাউনলোড কৰিব পাৰিব। এতিয়া হ'ল নেক্সটটোলৈ, ইয়াতে নেক্সটটোত আছে যে ষ্টেটিকেল এছিষ্টেণ্ট, ইয়াতে আপোনালোকে 8 ছেপ্টেম্বৰ তাৰিখে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব আৰু গ্ৰেড 4 অৰ্থাৎ পিয়ন আৰু নাইট চকীদাৰৰ কাৰণে আপোনালোকে 8 ছেপ্টেম্বৰ তাৰিখে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰি ল'ব পাৰিব। মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে তাৰ পৰা গৈ পিনে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰি ল'ব পাৰিব। যি কি নহওক, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে আপোনালোকে শ্বেয়াৰ কৰিবলৈ ভিডিঅ'টো নাপাহৰিব। ধন্যবাদ।